Guys, আমি এতিয়া অসম খাদ্য সভাত আহিছোঁ। আপোনালোকো দেখাইছোঁ, আপোনালোকক ৰাতি আহিছোঁ। অনুসন্ধান কাৰ্যালয় জমা হৈ আছে, গতিকে আপুনি গাইছ। আমি এতিয়া ভিতৰলৈ সোমাই আহিছোঁ। চব গাইছ, লাইটিঙৰ পোহৰটো চব কি মজা লাগিছে। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। গাইজ, এতিয়া ৰাতি আহিছোঁ, আপোনালোকক দেখাই আছোঁ, চাই দেখোঁ ৰাতিৰ সৌন্দৰ্যটো কেনেকুৱা হৈছে। বহুত মজা লাগিছে গাইজ। গাইজ, ভিৰ পৰিলক্ষিত হৈছে। চক আৰু এখন হ'ব হবাই তিনিখন মাৰ হ'ব। Thank you.
सब गाइस कैप्टन की बोल रहे थे वो ऐसे सब हमारे से हमारे से हमारे से हमारे से हमारे से মেলালে চাই থাকক আপনার এটা মেলালে লো আছে মেলার ভিতর সময় আছে মেলা চলুক এই